হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম বেক টু মাই ছেকেণ্ড চেনেল ট্ৰেভেলাৰ গৌৰৱ। আৰু আজি গৈ আছোঁ, তিনিচুকীয়া গৈ আছোঁ। আৰু আজি কালি পূজা হয়, আজি কালি পূজা ন, আমি দুটা গৈ আছোঁ, বাইকত গৈ আছোঁ। আজি কালি পূজা, তো কালি ডে নম্বৰ ওৱান কালি দিলোঁ, কালি পাঁচটাত দিছোঁ কালি পূজাৰ ভিডিঅ'। কালি ডে নম্বৰ ওৱান দিলোঁ, আপোনালোকে চাই ল'ব পাৰে সেইটো। আৰু আজি ডে টু, আজি কি ক'ত কি কৰোঁ, আৰু এতিয়া বজাৰলৈ গৈ আছোঁ, ক'ত কেনেকৈ কি দেখাব পাৰোঁ, আপোনালোকক চেষ্টা কৰি আছোঁ দেখাবলৈ। তো ভিডিঅ'টো স্কিপ নকৰাবলৈ চাই থাকক। পূৰা বজাৰ পাই গ'লোঁহি, বজাৰত চাই লওক কিমান ভিৰ আছে, বহুত ভিৰ। তাৰপিছত কেণ্ডেল কেণ্ডেল আছে, এইফালে এতিয়া পাণ ল'ম, তো ফুলৰ মালা আহিছে। পুরা ভিড় আছে বাজার। তো ফ্রেন্ডস দেখিছে, গধূলি হয়ে গেল, পুরা গধূলি হয়ে গেল, ঘর আহি গলো। আৰু সেইফালে চাকি জ্বলাই থৈছোঁ, আৰু আমাৰ ঘৰটো আগফালৰ পৰিৱেশ আপোনাক দেখাই আছোঁ। ৰ'ব, তো দেখিছে ঘৰটো পৰিৱেশ। আজি আৰু লাইট লগাই দিলোঁ, এইফালে চাকি দিয়া হৈ গ'ল, এইফালে গেটছ দিয়া হৈ গ'ল। দেখিছে সবৰ ঘৰত লাইট লগাই থৈছে। আৰু এইটো দেখিছে কেনেকুৱা, সবৰ ঘৰ সন্মুখে সন্মুখে, এইফালেও আছে, সেইফালেও আছে। আৰু চিনেমেটিক শ্বট কেইটামান দেখাই আছোঁ। চিনেমেটিক শ্বট কেইটা দেখি পালে, আৰু পুৰা ঠাণ্ডা, ফুল চাৰ্ট পিন্ধি আছোঁ, এফালে কোনোবা আহি আছে, আন্ধাৰ দেখা নাই। আৰু চিনেমেটিক শ্বটকেইটা দেখালোঁ কেনেকুৱা পালে আপোনালোকে তলত কমেণ্ট কৰি জনাব। আৰু আগলৈ চাই থাকক ভিডিঅ'টো, ৰাতি পূজা দিব যাব লাগিব, তো চাই থাকক। তো দেখিছে এতিয়া ৰাতি গৈ আছোঁ, ৰাতি গৈ আছোঁ ধুনীয়াকৈ। তো চাই থাকক ভিডিঅ'টো আগলৈ, আজি আপোনালোকক ৰাতি দেখাই আছোঁ ভিডিঅ'টো, কেনেকুৱা লাগিছে তলত কমেণ্ট কৰি জনাব। ইমান ঠাণ্ডা দেখিছে, কুঁৱলী কুঁৱলীৰ মাজতো ওলাই আহিছোঁ মই। তো দেখিছে আজি ৰাতিপুৱা পূৰা কামত ব্যস্ত হৈ গ'লোঁ, আৰু এতিয়া গধূলিয়ে হ'লগৈ আৰু,
আহিছে, লাইট জ্বলি আছে, বেলি পৰিব হ'ল, হ'লেই পৰিলেগে আৰু। আৰু বাইকখন বেয়া হৈছিলে, বাইকখন বনালোঁ আৰু গাড়ীখন ভৰাই দিলোঁ ইয়াত, এখন গাড়ীখন ভৰাই দিলোঁ আৰু এইটো ডে টু ভিডিঅ' হয়, কিন্তু কেতিয়া আপোনালোকৰ ওচৰত পাব সেইটো মই গম নাপাওঁ, আজি অকণমান লেট হৈ গ'ল, বেয়া নাপাব আপোনালোকে। আৰু ভিডিঅ' যদি ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব, আৰু যিসকল নতুনকৈ চাইছে ছাবস্ক্ৰাইব কৰি থৈ যাব। আজিলৈ ইয়াতে সামৰিছোঁ, বাই বাই।